হেল্ল' ব্ৰিৱান এছ্লাম আজি চাই কৰিবলৈ লৈছোঁ এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে চিকেন ৰোলৰ ৰেচিপি আৰু চিকেন ৰ'ল মই ষ্টেট ষ্টাইল বনাইছিলোঁ একেবাৰে হোটেলৰ নিচিনা মানে চিকেন ৰোল বনাইছিলোঁ আৰু এইটো মই কেনেকৈ বনাইছোঁ তেতিয়াকে চাই কৰিম আৰু চিকেন ৰোল মই তাৰিত বনাইছিলোঁ তো এই ৰ'লটো বনাবৰ কাৰণে প্ৰথমতে মই এই ৰ'লত যিটো ষ্টাফিং ব্যৱহাৰ কৰিছোঁ চিকেনৰ সেইখিনি মই প্ৰথমে ৰেডি কৰি ল'ম তাৰ কাৰণে কেৰাহী বহাইছোঁ তাতে তেল দিছোঁ তেলৰ লগতে পিঁয়াজ সৰু সৰুকৈ কাটি লোৱা সেইখিনি প্ৰথমতে দি লৈছোঁ আর এইখিনে সর সরকি পাতল পাতল কাটি লো আর লো মানে কপসিকাম সর পাত দফ দীঘল দীঘল আর পাতল পাতলকে কে লো দি ইাতে পেঁয়াজের লোক এটা চামুচে ভালকে মিক্স করে লম ওপর তলকে এই ভালকে মিক্স করে লসো আৰু এইখিনিতে এতিয়া অলপ অলপ পানী ওলায় যিহেতু কেপচিকামৰ আৰু পিঁয়াজৰ তো সেইখিনি শুকাই ল'ম অলপ তাৰপাছতে ইয়াতে এড কৰিছোঁ মচলা মছলা দিছোঁ ৰেড চিলি পাউডাৰ লগতে দিছোঁ ইয়াতে ব্লেক পেপাৰ চাট মছলা গৰম মচলা পাছ এই চাৰিটা বস্তু ইয়াতে দিছোঁ আৰু এতিয়া ইয়াতে এইখিনি ওপৰতকৈ ভালকৈ মিক্স কৰি ল'ম পিঁয়াজ আৰু যিটো কেপচিকাম দিছোঁ সেইখিনি মেচালাৰ লগত মচলা বুলিটো ক'ব নোৱাৰি অলপ অলপ দিছোঁ যিহেতু তো অকণমান অকণমান দিয়া মছলাখিনিতে মই এইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু এইখিনি এতিয়া মিক্স কৰি লৈছোঁ আৰু অলপ সময় ভাজি লৈছোঁ আৰু তাৰপাছতে এতিয়া ইয়াতে এড কৰি আছোঁ মই ব্লেক এইটো কি কয় ইয়াক চয়া চচ ব্লেক ব্লেক ত' চয়া চ'চ দিয়াৰ পাছত টমেট' চ'চ একেলগে দি লৈছোঁ আৰু চয়া চচ অকণমান দিছোঁ টমেট' চ'চ দিছোঁ আৰু টমেট' চ'চ আৰু চয়া চচ যেতিয়া ভালকৈ মিক্স কৰি ল'ম ইয়াৰ লগত আৰু অলপ সময় ভাজি ল'ম এইখিনিতে তথাপিও তো চয়া টমেট' চ'চটো অলপ কম হৈছে চয়া চচটোৱে অলপ বেছি দেখি আছে কালাৰটো তো এতিয়া আৰু অলপমান চয়া চচ আকৌ মই ব্যৱহাৰ মানে টমেট' চচ আৰু অলপ ব্যৱহাৰ কৰিম তাৰ আগতে মই ইয়াতে দি লৈছোঁ ধনিয়া পাত ধনিয়াপাত দি পেলাই এইখিনি অলপ সময় মিক্স কৰি ল'ম এইখিনিৰ লগত পিঁয়াজ আৰু কেপচিকামৰ লগত ধনিয়াপাত দিলে এটা ধুনীয়া গোন্ধ হয় আৰু খাবলৈ টেষ্ট এটা বেলেগ আহে সেইকাৰণে ধনিয়াপাতটো দি লৈছোঁ আৰু এতিয়া মই চিকেন বইল কৰিছিলোঁ আৰু চিকেন বইল কৰাৰ পাছত এইখিনি চিকেন মই সৰু সৰুকেনকৈ হাতেৰে ভাঙি লৈছোঁ আৰু সেইখিনি ইয়াতে দি লৈছোঁ এইখিনি দিয়াৰ পাছত ইয়াতে মই ব্যৱহাৰ কৰিছোঁ আকৌ অলপমান কেপচে কেচ আপ আৰু লগতে নিমখ সোৱাদ অনুসৰি যিখিনি মোৰ আছে মানে চিকেন আৰু চব্জি সেই অনুসৰি মই নিমখ দিছোঁ আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম ওপৰতকৈ ভালকৈ মিক্স কৰি লৈছোঁ সেইখিনি আৰু এইখিনি এতিয়া মিক্স কৰি লৈ তাৰপাছতে অলপ সময় ভাজি ল'ম যাতে ইয়াৰ যিখিনি পানী সেইখিনি ওলাই যায় অলপ জুচি টাইপ হৈ যায় সেনেকৈ হোৱালৈকে এইখিনি মই অলপ সময় এতিয়া ভাজি ল'ম তো এইখিনি অলপ সময় ভাজি লৈছোঁ আৰু অলপ সময় একদম ল' ফ্লেমত থৈ পেলাই ভাজিলে কি হয় বস্তুটো জুচি টাইপ হয় আৰু খাবলৈ টেষ্ট এটা আহে তো এইখিনি অলমষ্ট মোৰ হৈ গৈছে এইখিনি নমাই পেলাই ঠাণ্ডা হ'বলৈ দিম এতিয়া মই আটা যিটো মানে ম ৰোল বনাইছিলোঁ যিটোৰে সেইখিনি লৈছোঁ প্ৰথমে ময়দা লৈছোঁ এক বাতি আদাৰ লগতে লৈছোঁ মই এক বাতি আটা আটা আৰু ময়দা মই মিক্স কৰি পেলাই বনাই আছোঁ সেইকাৰণে মই প্ৰথমতে এইখিনি চালি লৈছোঁ এইখিনি চালি লোৱাৰ পাছত ইয়াতে মই এড কৰিম তো দুটা বাতি লোৱাৰ কাৰণে দুবাৰ চালিছোঁ প্ৰথমে আটা তাৰপাছত ময়দা চালি লৈছোঁ আৰু চালি ল'লেকে বস্তুটো ধুনীয়াকৈ মিক্স হৈ যায় আৰু এইখিনি এতিয়া দিয়াৰ পাছত ইয়াতে মই দি আছোঁ তেল তিনি চামুচ তেল দি ল'ম ইয়াতে আৰু এইখিনিতে তেলটো দিয়াৰ পাছত ইয়াতে এড কৰিছোঁ মই নিমখ আৰু অকণমান বেকিং পাউদাৰ নাম মাত্ৰ বেকিং পাউদাৰ আৰু এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম এইখিনি এনেকৈ এতিয়া মিক্স কৰি মঠি লৈছোঁ আৰু এইখিনি মঠা হৈ গৈছে মঠাটো মঠাৰ পাছত মই আধা ঘণ্টা এইটো থাকি পেলাই থৈ দিছিলোঁ আৰু এতিয়া মোৰ হাতখনত অলপ কাটিছে সেইটো অলপ ইগন'ৰ কৰিব আৰু এতিয়া লাড়ু বনাই লৈছোঁ এনেকৈ আৰু এতিয়া ৰুটিটো বেলি ল'ম আজি বাৰু ৰুটিটো মই পেলা নাই মোক ভণ্টিক বেলিব দিছিলোঁ মোৰ হাতটো কটা কাৰণে সেইকাৰণে মই পাছ লাড়ুখিনিহে কৰি দিছোঁ এতিয়া এনেকৈ এতিয়া লাড়ুখিনি বনাই ল'ম মানে ৰুটি বনাই ল'ম আৰু এতিয়া গেছত বহাইছোঁ তাৱা আৰু ৰুটি এটালৈকে এতিয়া ভাজি ল'ম ৰুটি যিটো ৰ'লৰ ৰুটি সেইকাৰণে অলপ ডাঙৰ হ'ব লাগে আৰু পাতল হ'ব লাগে আৰু এনেকৈ কি বনালে কি হয় বহুত দেৰিলৈকে মানে আপুনি এদিন দুদিনলৈকে ৰাখিব পাৰে আৰু একদম নৰম হৈ থাকে ছফ্ট হৈ থাকে মই দেখুৱাই আছোঁ ভাজি পেলাই আপোনালোকক তো এতিয়া এইখিনি ওলোটাই ওলোটাই প্লেনকৈ ভাজি ল'ম প্ৰথমতে তাৰপাছতে ইয়াতে তেল দি ব্যৱহাৰ কৰিম বা ডাইৰেক্ট তেলটো ব্যৱহাৰ কৰিলে ৰুটিটো টাইট হৈ যায় ভাজা পাছত দুবাৰ তিনিবাৰ লুটিয়াই লোৱাৰ পাছতহে তেলটো দিব লাগে তেতিয়া ৰুটিটো নৰম হয় নুফুলিলেও ৰুটিটো নৰম হয় তো এতিয়া এনেকৈকৈ লুটিয়াই লুটিয়াই পেলাই এইখিনি মই ভাজি লৈ আছোঁ ৰুটিটো আজি মই অলপ সোনকালে আছিলোঁ যিহেতু ইফটাৰী সময়ত বনাইছিলোঁ সেইকাৰণে মই ব্ৰাছ ব্যৱহাৰ কৰা নাই বাছ চামুচখনেৰে ডাইৰেক্ট দি দিছোঁ আৰু লগাই লগাই দিছোঁ কাৰণ কিয় এইখিনি সময়খিনি বহুত জ্বলি জ্বলি কৰিব লাগে তো সময় নাথাকে ইটো সিটো ওলোৱাবৰ কাৰণে এতিয়া টাইম বহুত লাগি যায় তো সেইকাৰণে বিচাৰিও পোৱা নাই আৰু এতিয়া মই যিটোৱে পাইছোঁ সেইটোৱে তেল লগাই দিছোঁ তো এনেকৈকৈ বাকী যিখিনি ৰুটি আছিলে গোটেইখিনি মই এনেকৈ ভাজি ল'ম এতিয়া আৰু একদম ময়দা ৰুটি একেবাৰে বগা হয় তো এই ময়দা ৰুটিটো সদায় অলপ ফ্লেক্সিবল টাইপ হয় তো অলপ ডাঙৰকৈ বেলিব লাগে নিজে নিজে আকৌ সৰু হৈ আহে তো আটা ৰুটিটো যিমানখিনি ডাঙৰ বেলা যায় সিমানেই থাকে সেইকাৰণে সেইটো ভাল আটা ৰুটিটো তো ময়দা এনেও আমাৰ শৰীৰৰ কাৰণে ভাল নহয় আমি যিটো বেছিভাগ মানে আটাই খাব লাগে ময়দা খাব নালাগে তো মই সেইকাৰণে আটা ময়দা মিক্স কৰিছোঁ অকল ময়দা বনোৱা নাই তো এতিয়া মই এইখিনি ৰুটিখিনি ভালকৈ ভাজি লৈ এইখিনি আৰু সবল হৈছে মোৰ যিখিনি ৰুটি আছে মই বাৰ চৈধ্যটামান বনাইছিলোঁ ছাগে অঁ তো মই গোটেইখিনিতো নেদেখাওঁ অলপমান জাষ্ট দেখাইছোঁ দুই তিনিটা এনেকৈ এতিয়া মোৰ এইখিনি ভজা অলমষ্ট হৈ গৈছে তো এনেকৈ হোৱাৰ পিছত এইখিনি মই নমাই ল'ম এতিয়া তেলতে কিটি লৈছোঁ আৰু এতিয়া মই ৰেডি কৰিম যিটো ষ্টাফিং বনাইছিলোঁ সেইখিনি এতিয়া মাজত দিম তাৰে এতিয়া ৰেডি কৰিব লাগিব তো সেইখিনি মোৰ ঠাণ্ডা হৈ গৈছে তো এতিয়া দেখিছে মই ইমানকেইটা ৰুটি ভাজি লৈছোঁ এইখিনি সময়তে তো এতিয়া মই মোহাৰি পেলাই দেখুৱাইছোঁ দেখিছোঁ যেনেকৈ সেনেকেই আছে মোৰ ইমান নৰম হৈছে আৰু এতিয়া এতিয়া ইয়াতে এড কৰিছোঁ মই টমেট'ৰ কিতাপ প্ৰথমতে লগাই লৈছোঁ নৰ্মেলি যেনেকৈ দোকানত বনাই ঠিক তেনেকৈয়ে বনাইছোঁ আৰু মাজত ষ্টাফিংখিনি এনেকৈকৈ দি ল'ম চিকেনৰ ষ্টাফিং এনেকৈকৈ ভৰাই দিছোঁ চিকেনৰ ষ্টাফিংটো যিমান বেছি টেষ্ট হয় সিমানেই মানে ৰোলটো টেষ্টি হয় ত' সেইকাৰণে ষ্টাফিংটো টেষ্ট কৰি বনালে মানে ৰোল খাই খুব বেছি ভাল লাগে তো এতিয়া ওপৰে ধনিয়া পাত দি দিছোঁ কেঁচা ধনিয়া পাত কেঁচা পিঁয়াজ আৰু এতিয়া দিম গ্ৰীণ চিলি আৰু লগতে দিছোঁ এইটো চেজুৱান চাটনি বুলি যে কয় সেইটো দি লৈছোঁ অলপ অলপ দিছোঁ কাৰণ দুটাই বহুত বেছি জ্বলা সেইকাৰণে একদম অলপ অলপ ব্যৱহাৰ কৰিছোঁ খুব বেছি জ্বলা বাচ্ছাবিলাকে খাব নোৱাৰিব ঘৰত সেইকাৰণে অলপ অলপ দিছোঁ আৰু এতিয়া এতিয়া এনেকৈ ৰোল চেপত ৰাউণ্ড কৰি লৈ এতিয়া এনেকৈ পেপাৰেৰে টিছ্যু পেপাৰে পাছ বান্ধি দিছোঁ যেনেকৈ দোকানত বান্ধি দিয়ে যিহেতু কৈছে মই ষ্টেট ষ্টাইল বনাইছিলোঁ তো ঠিক তেনে ষ্টাইলতে মই এইটোকে বান্ধি দিছোঁ তো এতিয়া মোৰ ৰেডি হৈ গৈছে ৰ'লটো আপোনালোকে যদি নাজানে এনেকৈ ঘৰত বনাই পেলাই খাব খুব বেছি টেষ্ট হয় আৰু দোকানৰ নিচিনা একেবাৰে হয় তো দোকানতকৈ চাগে বেছি টেষ্ট হয় কাৰণ আৰু দোকানতকৈ বেছি চাফা হয় ঘৰত আৰু বেছি হেল্ডিও হয় তো আমি ম দোকানতো ময়দাৰে দি আমি ঘৰত আটাৰেও বনাই খাব পাৰোঁ তো ছেম প্ৰচেছত মই বাকীখিনিও বনাই লওঁ এনেকৈকৈ দুই তিনিটা বাৰু মই বনাই পেলাই দেখুৱাই দি আছোঁ যিবিলাকে নাজানে ৰোল কেনেকৈ বনায় ঘৰত তেওঁলোকে এনেকৈ চাই পেলাই বনাব পাৰে যিবিলাকে অকলে থাকে বা অকলে ৰুম লৈ থাকে তো তেওঁলোকে এনেকৈ বনাই পেলাই খাব পাৰে মা দেউতা যিবিলাকৰ লগত নাথাকে হোষ্টেলত থাকে তেওঁলোকেও তেওঁলোকক কৈছোঁ তেওঁলোকে এনেকৈ ৰেচিপি চাই পেলাই বনাই পেলাই খাব পাৰে ঘৰতে আৰু সন্ধিয়া সময়ত চাহৰ লগত এনেকৈ বনাই খাবলৈ খুব বেছি টেষ্ট হয় তো এতিয়া মই এনেকৈকৈ ৰাও ছেভ কৰি লৈছোঁ ইয়াক এনেকৈকৈ বান্ধি লৈছোঁ এইয়া দেখিবলৈ ধুনীয়া হয় আৰু খাবলৈ খুব বেছি টেষ্ট হয় তো আৰু এটা দেখুৱাই দি আছোঁ বা ছেইম প্ৰচেছত এনেকৈকৈ বা আৰু এটা বনাই প্ৰচেছত বনাব পৰা যায় যিটো হৈছে পৰঠা প্ৰচেছত মই ইয়াৰ আগতে চাগে দিছিলোঁ এনেকুৱা এটা ৰ'ল তো সেইটো এটা চেপ হয় সেইটো হ'লে কি হয় ৰাউণ্ড কৰোঁতে চাৰিকোণীয়া টাইপ দেখা পায় আৰু তো পৰঠা চেপত এটা ৰ'ল হয় আৰু এইটো হৈছে ৰুটিৰ চেপত ত' এইটো এনেকৈকে ৰাউণ্ড কৰি জাপ কৰি ল'লোঁ বাছ হৈ গ'ল বাছ এইটো লগাওঁতে বাছ অলপ ফিটিংকৈ লগাব লাগে যাতে খুলি নাযায় নহ'লে বাৰু ভিতৰৰ বস্তুখিনি ওলাই আহিব তো এতিয়া মোৰ ৰেডি হৈ গ'ল গোটেইখিনি ৰ'ল তো এয়া দেখুৱাই দিছোঁ ত' এইটোৱে আছিলে আজি মোৰ ৰোলৰ ৰেচিপি চিকেন ৰোলৰ ৰেচিপি একেবাৰে ৰেষ্টুৰেণ্ট ষ্টাইলত বনাইছোঁ খুব বেছি খাবলৈ টেষ্ট হৈছিলে আপোনালোকে যদি নাজানে ঘৰত বনাই পেলাই খাব খুব বেছি টেষ্ট হয় আৰু ৰেচিপি চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তেতিয়ালৈকে আহি এতিয়ালৈ আহিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই